অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ IBPSত ওলোৱা PO পদৰ বিষয়ে। ইয়াৰ লাষ্ট ডেট হৈছে 26 আগষ্ট। ইয়াতে টোটেল 1,67টা পদ মুকলি হৈছে। যিবোৰ কেণ্ডিডেটছ এলিজিবল হয় assamguru.comত গৈ বা এই ভিডিঅ'টো ডিছক্ৰিপশ্যনত গৈ নিজৰ এপ্লিকেশ্যন ছাবমিট কৰিব পাৰিব। এতিয়া মই ৰিক্ৰুইটমেণ্টৰ বেছিক ডিটেইলছ কৈ দিওঁ। প্ৰথমে চাওক, ইয়াতে পষ্টটোৰ নাম হৈছে প্ৰবেশ্যনাৰী অফিচাৰ। ইয়াতে 1,67টা বিভিন্ন বেংকত পদসমূহ খালী হৈছে। ইয়াতে চাওক, বেংক অৱ ইণ্ডিয়াত 734টা, পাঞ্জাব এণ্ড চিন্ধ বেংকত 83টা আৰু ইউকো বেংকত 350টা পদ খালী হৈছে। এই পদসমূহৰ কাৰণে কোৱালিফিকেশ্যন আপোনাৰ যিকোনো বিভাগত গ্ৰেজুৱেশ্যন থাকিব লাগিব আৰু ইয়াৰ কাৰণে বয়স মিনিমাম 20 বছৰৰ পৰা মেক্সিমাম 30 বছৰৰ ভিতৰত বয়সৰ সময়সীমা দিয়া হৈছে। অৱশ্যে SC ST OBC এইবোৰৰ কাৰণে কিছু ৰেহাই থাকিব। ছিলেকশ্যন প্ৰচেছৰ বাবে প্ৰথমে আপোনালোকৰ প্ৰিলিমিনাৰী এক্সামিনেশ্যন আৰু তাৰপিছত মেইন এক্সামিনেশ্যন আৰু ইণ্টাৰভিউ লৈ ছিলেকশ্যন কৰা হ'ব। চাওক, ইয়াৰ কাৰণে এপ্লিকেশ্যন ফিজ ST SC PWD 175টকা দিব লাগিব আৰু ইয়াৰ বাহিৰে অন্য কেটেগৰী হ'লে 850টকা এপ্লিকেশ্যন ফিজ দিব লাগিব। এইটো কেৱল আপুনি অনলাইন যোগেহে এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব। এপ্লাই আপুনি 5 আগষ্টৰ পৰা 26 আগষ্টৰ ভিতৰত অনলাইন যোগে কৰিব পাৰিব, মানে আজিৰ পৰাই আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াৰ কাৰণে ডেছক্ৰিপশ্যনত লিংকটো পাই যাব। ইয়াতে চাওক, ইয়াতে গোটেইবোৰ ডেটছ দি দিয়া আছে, চাই ল'ব ইয়াৰ পৰা। সবিশেষ এডভাৰ্টাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.comত ভিজিট কৰিব। এইটো হ'ল টোটেল ৰিক্ৰুইটমেণ্টৰ ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।